হেল্ল' এভৰি ওৱান ৱেলকাম টু বিফ'ৰ এক্সাম বিফৰ এক্সাম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি সৌৰজগত সম্পৰ্কে ইয়াৰ বেছিক কনচেপ্টখিনি আলোচনা কৰিম যে সৌৰজগত কি সৌৰজগত বুলিলে কি বুজা সৌৰজগতৰ গ্ৰহসমূহ আৰু ইয়াৰ উপাদানবোৰ কি কি গ্ৰহসমূহ কি কি ভাগত ভাগ কৰা হৈছে এই আটাইবোৰ আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম আৰু ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত ইয়াৰ ওপৰত হ'ব পৰা কিছুমান ইম্পৰ্টেণ্ট এম চিকি ডিছকাশ্যন কৰিম গতিকে আজিৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ প্ৰথমে আমি চাইছোঁ যে সৌৰজগত বুলিলে কি বুজা বা সৌৰজগত কি ইয়াত চাব যে সৌৰজগত হ'ল সূৰ্য আৰু ইয়াক কেন্দ্ৰ কৰি চাৰিওফালে পৰিভ্ৰমণ কৰি থকা আঠা গ্ৰহ ক্ৰমে বুধ শুক্ৰ পৃথিৱী মংগল বৃহস্পতি শনি ইউৰেনাছ আৰু নেপচুন আৰু সিহঁতৰ উপগ্ৰহসমূহ সেইবিলাকৰ মাজত থকা অসংখ্য গ্ৰহাণু উল্কানু আৰু মাজে সময়ে আৱিৰ্ভাৱ হোৱা ধূমকেতু এই আটাইবোৰকে একেলগে কি বুলি কোৱা হয় সৌৰজগত বুলি কোৱা হয় যে সৌৰজগত হ'ল সূৰ্যৰ চাৰিওফালে পৰিভ্ৰমণ কৰি থকা আটাইবোৰ গ্ৰহ সিহঁতৰ উপগ্ৰহ গ্ৰহাণু উল্কানু এই আটাইবোৰকে একেলগে কি বুলি কোৱা হয় সৌৰজগত বুলি কোৱা হয় ইয়াত চাব যে হোৱাট ইজ চ'লাৰ ছিষ্টেম দ্য চ'লাৰ ছিষ্টেম কনচিছ অফ দ্য চান দ্য এইট প্লেনেটছ এণ্ড ডেয়াৰ ছেটেলাইটছ এণ্ড থাউজেণ্ডছ অফ আদাৰ স্মলাৰ হেভেনলি বডিজ চাছ এছ এষ্টৰইড কমেটছ এণ্ড মেটিয়ৰ্ছ ই আটাইবোৰকে একেলগে কি বুলি কোৱা হয় সৌৰজগত বুলি কোৱা হয় ইয়াৰ পৰা আমি জানিব পাৰিলোঁ যে সৌৰজগত কি সৌৰজগত হ'ল সূৰ্যৰ চাৰিওফালে পৰিভ্ৰমণ কৰি থকা আটাইবোৰ গ্ৰহ গ্ৰহাণু উল্কাণু এই বিশাল পৰিয়ালটোকে কি বুলি কোৱা হয় সৌৰজগত বুলি কোৱা হয় সৌৰজগতৰ বিষয়ে পঢ়াৰ আগতে আমি সূৰ্য সম্পৰ্কে কিছুমান ইম্পৰ্টেণ্ট বস্তুখিনি চাই লৈছোঁ যে সূৰ্যটোনো কি সূৰ্যটো হ'ল এটা নক্ষত্ৰ সূৰ্যটো এটা হ'ল সাধাৰণতে নক্ষত্ৰ ইয়াত চাব যে দ্য চান ইজ এট দ্য চেণ্টাৰ অফ দ্য চ'লাৰ ছিষ্টেম সূৰ্যটোৱে হ'ল আমাৰ সৌৰজগতৰ একমাত্ৰ কেন্দ্ৰবিন্দু এণ্ড অল দিছ বুডি ইজ ৰিভলভ এৰাউন ইট আৰু সকলো প্ৰ সকলোবোৰ যেনে গ্ৰহ গ্ৰহাণু উল্কাণু এই আটাইবোৰে কি হয় সূৰ্যক কেন্দ্ৰ কৰিয়ে চাৰিওফালে পৰি পৰিভ্ৰমণ কৰি থাকে ইট ইজ দ্য নিয়াৰেষ্ট ষ্টাৰ টু দ্য আৰ্থ আৰু ইটোৱে হ'ল একমাত্ৰ আমাৰ পৃথিৱীৰ একেবাৰে ওচৰত থকা এটা নক্ষত্ৰ যে সূৰ্যটো হ'ল আমাৰ পৃথিৱীৰ একেবাৰে ওচৰত থকা একমাত্ৰ এটা নক্ষত্ৰ আৰু ইয়াত চাব যে সূৰ্যক আমি কি বুলি জানো যে সূৰ্যক আমি ভাস্কৰ বেলি সৰুজ আদি নামেৰে আমি কি সূৰ্যক জানো সূৰ্যৰ মূলপাদনত কি থাকে সূৰ্যৰ মূল মূলপাদত থাকে হাইড্ৰজেন আৰু হিলিয়াম হাইড্ৰজেন থাকে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট আৰু হিলিয়াম থাকে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট আৰু ইয়াত হাইড্ৰজেন গেছ হিলিয়ামলৈ ৰূপান্তৰিত হৈয়ে প্ৰচুৰ পৰিমাণে তাপ আৰু পোহৰ নিৰ্গত হয় যে সূৰ্যৰ পৰা হাইড্ৰজেন গেছ হিলিয়ামলৈ ৰূপান্তৰিত হৈ ইয়াৰ পৰা প্ৰচুৰ পৰিমাণে তাপ আৰু পোহৰ নিৰ্গত হয় আৰু এই যিটো প্ৰক্ৰিয়াৰে সূৰ্যৰ পৰা প্ৰচুৰ পৰিমাণৰ তাপ আৰু পোহৰ নিৰ্গত হয় সেই প্ৰক্ৰিয়াটোকে কি বুলি কোৱা হয় নিউক্লিয় সংযোজন বুলি কোৱা হয় নিউক্লিয়াৰ ফিউজন বুলি কোৱা হয় গতিকে এইটো মনত ৰাখি থ'ব আৰু ইয়াত চাব যে সৌৰজগতটো নাইণ্টি নাইন পাৰ্চেণ্ট ভৰ অকল কট নিহিত হৈছে অকল সূৰ্যটোতে নিহিত হৈছে আৰু ইয়াত চাব যে আয়তৰ ফাল আয়তনৰ ফালেদিও ই পৃথিৱীতকৈ তেৰ লাখ গোলে বেছি গতিকে এইখিনি আপোনালোকে ভালদৰে চাই ল'ব ইয়াৰ পিছত আমি চাইছোঁ গ্ৰহসমূহৰ শ্ৰেণী বিভাজন ক্লাছিফিকেশ্যন অৱ প্লেনেটছ সাধাৰণতে গ্ৰহসমূহক অধ্যয়নৰ সুবিধাৰ্থে আৰু ইয়াৰ যিটো সূৰ্যৰ পৰা দূৰত্বৰ ওপৰত নিৰ্ভৰ কৰি আৰু ইয়াৰ গঠনৰ ওপৰত নিৰ্ভৰ কৰি সাধাৰণতে গ্ৰহসমূহক দুটা ভাগত ভাগ কৰা হৈছে এটা হ'ল ইনাৰ প্লেনেটছ আৰু আনটো হ'ল আউটাৰ প্লেনেটছ ইনাৰ প্লেনেটছ প্লেনেটছ হ'ল আভ্যন্তৰীণ গ্ৰহসমূহ আৰু আউটাৰ প্লেনেটছ হ'ল বহীৰ গ্ৰহসমূহ ইয়াত চাব যে কাষৰ ছবিখনত দিয়া আছে ভালদৰে সূৰ্যৰ পৰা একেবাৰে ওচৰত থকা এই চাৰিটা গ্ৰহ হ'ল আভ্যন্তৰীণ গ্ৰহ আৰু এই চাৰিটা গ্ৰহ হ'ল এই চাৰিটা গ্ৰহ হ'ল বহি গ্ৰহ আউটাৰ প্লেনেটছ ইয়াত চাব যে আভ্যন্তৰীণ গ্ৰহসমূহত আছে যে মাৰ্কিউৰী ভেনাছ আৰ্থ আৰু মাৰ্চ যে বুধ শুক্ৰ পৃথিৱী আৰু মঙ্গল এই চাৰিটা গ্ৰহ পৃথিৱীৰ একেবাৰে ওচৰত চৰি সূৰ্যৰ একেবাৰে ওচৰত থকাৰ বাবে এই গ্ৰহকেইটা আভ্যন্তৰীণ গ্ৰহ বুলি কোৱা হয় সেইদৰে জুপিটাৰ চেটান ইউৰেনাছ আৰু নেপচন এই চাৰিটা গ্ৰহ যেনে বৃহস্পতি শনি ইউৰেনাছ আৰু নেপচন এই চাৰিটা গ্ৰহ পৃথিৱীৰ সূৰ্যৰ পৰা দূৰত অৱস্থিতভাৱে এই গ্ৰহকেইটাক আউটাৰ প্লেনেটছ বুলি কোৱা হয় আৰু গঠনৰ ফালেদিও এই গ্ৰহকেইটা বা আভ্যন্তৰীণ গ্ৰহসমূহ বহিৰ গ্ৰহসমূহতকৈ পৃথক হোৱা দেখা যায় যা আভ্যন্তৰীণ গ্ৰহসমূহ সাধাৰণতে ৰকী প্লেনেটছ বুলি জনা যায় বা ইয়াৰ যিটো গঠন সেই গঠনত শিলাময় আৰু ভূখণ্ডৰে গঠিত বুলি জনা যায় কিন্তু বহিঃ গ্ৰহসমূহ সাধাৰণতে গেছিয়াছ ফ্ৰমত থাকে গতিকে আউটাৰ প্লেনেট আৰু ইনাৰ প্লেনেটছৰ মাজত কিছু পাৰ্থক্য দেখা পাৰ্থক্য থকা দেখা যায় গতিকে এইদৰে সৌৰজগতৰ গ্ৰহসমূহ দুটা ভাগত ভাগ কৰা হৈছে এটা হ'ল ইনাৰ প্লেনেটছ আৰু আনটো হ'ল আউটাৰ প্লেনেটছ আজি আমি আভ্যন্তৰীণ গ্ৰহসমূহ চাই লৈছোঁ বা ইনাৰ প্লেনেটছসমূহৰ বিষয়ে আমি চাই লৈছোঁ আজি প্ৰথমতে আমি বুধ গ্ৰহটোৰ বিষয়ে পঢ়িম যে বুধ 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 বা মাৰ্কিউৰী সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহটো সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহটো বা প্ৰথম গ্ৰহটোৱেই হ'ল বুধ আৰু ই চন্দ্ৰটোৰ সমান আমাৰ পৃথিৱীৰ উপগ্ৰহ একমাত্ৰ উপগ্ৰহ চন্দ্ৰটোৰ সমান বুধটোক বুলি জনা যায় আৰু সূৰ্যৰ পৰাই ইয়াৰ গড় দূৰত্ব পাঁচ কোটি ঊনাশী লাখ কিলোমিটাৰ ইয়াৰ যিটো পৰিভ্ৰমণ কাল সেই পৰিভ্ৰম ভ্ৰমণকালটো অষ্টাশী দিন আৰু ইয়াত চাব যে ইয়াৰ ভী ভূপৃষ্ঠটো সাধাৰণতে বুধৰ ভূপৃষ্ঠটো শুকান শিলাময় বহল সমভূমি দ গাঁত পাহাৰ আদিৰে গঠিত আৰু ইয়াৰ যিটো সৰ্বোচ্চ উষ্ণতা সেই সৰ্বোচ্চ উষ্ণতা চাৰিশ সাতাইছ ডিগ্ৰী চেলচিয়াছৰ পৰা আৰু একেবাৰে সৰ্বনিম্ন এশ তিৰাশী ডিগ্ৰী চেলচিয়াছলৈ ইয়াৰ উত্তাপটো হোৱা দেখিবলৈ পোৱা যায় ইয়াত হিলিয়াম গেছৰ পৰিমাণ অধিক বুলি প্ৰমাণ পোৱা যায় আৰু বুধৰ কোনো ধৰণৰ উপগ্ৰহ নাই বুলি আমি জানো আৰু আকাৰৰ আকাৰৰ ফালেদি আমাৰ পৃথিৱীৰ একমাত্ৰ উপগ্ৰহ চন্দ্ৰটোৰ সমান বুলি জনা যায় গতিকে আমি বুধৰ বিষয়ে আমি জানিলোঁ ইয়াৰ পিছত আমি ভেনাছ অৰ্থাৎ শুক্ৰ গ্ৰহটোৰ বিষয়ে আমি পঢ়িম যে সৌৰজগতৰ দ্বিতীয় গ্ৰহটো হ'ল শুক্ৰ শুক্ৰটোৱে হ'ল সৌৰজগতৰ দ্বিতীয় গ্ৰহ আৰু এই সূৰ্যৰ পৰা দূৰত্বৰ স্থানৰ ক্ষেত্ৰতো ইয়াৰ স্থান দ্বিতীয় সকলো গ্ৰহৰ ভিতৰত সূৰ্যটো হ'ল আটাইতকৈ উজ্জ্বল গ্ৰহ সেইকাৰণে জনা যায় যে সৌৰজগতৰ আটাইতকৈ উজ্জ্বল গ্ৰহটো হ'ল শুক্ৰ আকাৰৰ আৰু আকাৰ আৰু ওজনৰ ফালেদিও ই পৃথিৱীৰ সৈতে মিল থকা দেখা যায় ইয়াত চাব যে শুক্ৰক পুৱতি ভতাতৰা আৰু সন্ধ্যাতৰা বা সাজ ভটা বুলি জনা যায় শুক্ৰটো সাধাৰণতে মৰ্ণিং ষ্টাৰ আৰু ইভিনিং ষ্টাৰ বুলি জনা যায় ইয়াৰ যিটো পৰিভ্ৰমণ কাল সেই পৰিভ্ৰমণ কালটো হ'ল দুইশ চৌব্বিছ দিন আৰু এই গ্ৰহটো আটাইতকৈ গৰম গ্ৰহ বুলি জনা যায় কাৰণ ইয়াৰ উষ্ণতা চাৰিশ আঠ ডিগ্ৰী চাৰিশ আশী ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পায় আৰু ইয়াৰ বায়ুমণ্ডলত নাইণ্টি ছিক্স পইণ্ট ফাইভ পাৰ্চেণ্ট কাৰ্বন ডাই অক্সাইড গেছ পোৱা যায় গতিকে ইয়াৰ পৰা আমি জানিব পাৰিলোঁ যে সূৰ্যক্ৰ আৰু ইয়াক কি বুলি কোৱা হয় ইয়াক সূৰ্য ইয়াক সাধাৰণ কি বুলি কোৱা হয় সন্ধ্যাতৰা বা সাজভোটা তৰা বুলিও কোৱা হয় মৰ্ণিং ষ্টাৰ বা ইভিনিং ষ্টাৰ বুলি জনা যায় আৰু ইয়াৰ যিটো পৰিভ্ৰমণ কাল দুশ চৌব্বিছ দিন আৰু এই গ্ৰহটো সৌৰজগতৰ আটাইতকৈ গৰম গ্ৰহ ইয়াৰ পিছত আমি পৃথিৱীৰ বিষয়ে জানি জানিবলৈ পঢ়িম যে পৃথিৱী সৌৰজগতৰ গ্ৰহসমূহৰ ভিতৰত জীৱৰ অস্তিত্ব আৰু বিকাশ সম্ভৱ হোৱা একমাত্ৰ গ্ৰহটোৱেই হৈছে পৃথিৱী আৰু ইয়াৰ সূৰ্যৰ পৰা দূৰত্ব অনুসৰি সৌৰজগতৰ গ্ৰহসমূহৰ ভিতৰত ইয়াৰ স্থান তৃতীয় সূৰ্যৰ পৰা ইয়াৰ গড় যিটো গড় দূৰত্ব সেই গড়টোৰ দূৰ দূৰত্বটো প্ৰায় চৈধ্য কোটি ছিয়ান্নব্বৈ লাখ কিলোমিটাৰ আৰু পৃথিৱীৰ বায়ুমণ্ডলত কি কি গেছ পোৱা যায় নাইট্ৰজেন অক্সিজেন কাৰ্বন ডাই অক্সাইড আৰ্গন জলীয় বাষ্প ইত্যাদি অন্যান্য গেছ পোৱা যায় যাৰ ফলত পৃথিৱীত জীৱন নিৰ্বাহৰ বাবে উপযোগী পৃথিৱীক কি বুলি কোৱা হয় পৃথিৱীক নীলা গ্ৰহ বুলি কোৱা হয় আৰু ইয়াৰ একমাত্ৰ উপগ্ৰহটো হ'ল চন্দ্ৰ গতিকে আটাইখিনি মনত ৰাখিব পৃথিৱী সম্পৰ্কে এইবাৰ আমি চাইছোঁ মংগল গ্ৰহটোৰ বিষয়ে যে মংগল গ্ৰহটো হৈছে সৌৰজগতৰ চতুৰ্থ গ্ৰহ চতুৰ্থ গ্ৰহটোৱে হৈছে মংগল গ্ৰহ পৃথিৱীৰ পৰা ইয়াক ৰঙা কাঁহীৰ দৰে দেখা যায় বাবে এই গ্ৰহটো ৰঙা গ্ৰহ বুলিও কোৱা হয় এই গ্ৰহত আইৰনযুক্ত পদাৰ্থ অধিক পৰিমাণে পোৱা যায় পৰ্বত পাহাৰসমূহ উপত্যকাৰে গঠিত এই গ্ৰহত বায়ুমণ্ডলৰ স্থাপ অতি কম ইয়াত চাব যে ইয়াৰ বায়ুমণ্ডলত শতকৰা নাইণ্টি ফাইভ পইণ্ট থ্ৰী পাৰ্চেণ্ট কাৰ্বন ডাই অক্সাইড থাকে ইয়াৰ উপৰিও কি থাকে নাইট্ৰজেন আৰু আৰ্গেন আৰ্গন গেছো থকা দেখিবলৈ পোৱা যায় মংগলৰ উপগ্ৰহ দুটা হ'ল ফবচ আৰু ডিমছ গতিকে এইটো মনত ৰাখিব যে মংগলৰ উপগ্ৰহ দুটা হ'ল ফৱচ আৰু ডিমছ গতিকে ইয়াৰ পৰা আমি জানিলোঁ যে মংগল গ্ৰহটোক ৰঙা গ্ৰহ বুলি জনা যায় আৰু মংগল গ্ৰহত আটাইতকৈ নাইট্ৰজেন গেছৰ পৰিমাণ বেছি চৰি কাৰ্বন ডাই অক্সাইড গেছৰ পৰিমাণ বেছি আৰু ইয়াৰ দুটা উপগ্ৰহ আছে সেই দুটা হ'ল ফৱচ আৰু ডিমছ